নমস্কাৰ প্ৰভাখুৰীৰজুহাললৈ আপোনালোকক স্বাগতম জনালোঁ। আজি আপোনালোকৰ ওচৰলৈ এটা পিঠাৰ ৰেচিপি আনিছোঁ। পিঠাটোৰ নাম হৈছে কটাকলি। তাৰ কাৰণে কি লাগে আপোনালোকক দেখুৱাইছোঁ। এয়া ময়দা লৈছোঁ অলপমান, 3টা কণী ললোঁ আৰু আধা কাপ চেনি লৈছোঁ সোৱাদ অনুযায়ী। এটা কেনেকৈ বনাওঁ আপোনালোকে চাই থাকক। এতিয়া আমি কণী 3টা বাটি এটাত ভাঙি ল'ম। কণী 3টা ভাঙি লোৱাৰ পিছত এতিয়া আধা চামুচ বেকিং দিওঁ। এই আধা চামুচ বেকিং দি ল'লোঁ। গৰু ঘিউ 2 চামুচ দি ল'ব লাগিব। সোৱাদ অনুযায়ী অকণমান নিমখ দি দিছোঁ। তাৰপিছত এইখিনি বস্তুখিনি একেলগে ফেটিব লাগিব। ধুনীয়াকৈ মিশ্ৰণটো বনাব লাগিব। এতিয়া চেনিখিনি দি দিলোঁ। এতিয়া কণীৰ অনুপাতে ময়দা ঢালিব লাগিব। আপোনালোকে যিমান কণী লয় সিমান ময়দা লাগিব, কাৰণ বেলিব লাগিব নহয়, আটাৰ লেখীয়াকৈ মঠিব লাগিব। হৈছেহি আৰু ঢিলা হৈ আছে, আৰু অকণমান ঢালিব লাগিব। ইয়াত পানী এটোপো দিব নালাগে, অকল ডিমৰ জোখাৰে মানে ময়দা লাগিব। হাতেৰে এনেকৈ মুঠি ল'লোঁ। এতিয়া বেলিব পৰা হৈ গ'ল। এতিয়া ইমানটো জোখত লাডু বনাই ল'লোঁ। আপোনালোকে যিমান ডাঙৰ কৰে কৰিব পাৰে, মই এটা জোখত ল'লোঁ। এতিয়া এই লাড়ুকেইটা বনাই ল'লোঁ। বনাই লোৱাৰ পিছত এতিয়া বেলি পেলাই পিঠাৰ কাৰণে প্ৰস্তুত কৰোঁ। আৰু এতিয়া লাড়ুখিনি লাগি নধৰিবৰ কাৰণে অলপমান ৰিফাইন বেলনা এডালত সানি ল'লোঁ। এই মাৰিডালতো সানি লৈছোঁ অলপমান, এটা লাগি নধৰে। এতিয়া এয়া বেলি হ'ল। বেলি হোৱাৰ পিছত এইখিনি লাহে লাহে মেৰিয়াব লাগিব। আৰু আপোনালোকে যিমান দীঘল চুটি যিমানকৈ ৰাখিব পাৰে। মই মাজতে কাটি দিলোঁ। এনেকৈ এটাৰ গাত এটা নলগাকৈ থৈ ল'ব লাগিব। কেৰাহী গৰম হ'ল। এতিয়া ৰিফাইন ঢালি দিছোঁ। আপোনালোকে ৰিফাইনো ঢালিব পাৰে, ঘিউ ঢালিব পাৰে। এতিয়া ৰিফাইনখিনি গৰম হ'ল। পিঠাখিনি এতিয়া এটা এটাকৈ দি দিম।
বেছি দিব নোৱাৰি 3-4টা মানকে ভাজিব লাগিব এনেকে মচমচিয়াকে ৰংচুৱাকে ভাজিব লাগিব ৰংচুৱা হ'ল ধুনীয়াকে নমাব হৈ গ'ল এতিয়া এইটো হিচাপত নমাই থ'ব লাগিব এনেকুৱা কালাৰ হোৱাৰ লগে লগে নমাই থ'ব লাগিব এয়া চাওক দেখিবলৈ কিমান সুন্দৰ হৈছে খাবলৈ প্ৰায় কেকৰ সতি একেই লাগে আৰু আপোনালোকে এনেকৈ সৰহকৈ বনাই বটল টেমা ক'ৰবাত যদি থৈ দিয়ে কেইবাদিনলৈকো ধুনীয়া হৈ থাকিব নষ্ট নহয় এনেকৈ আপোনালোকে বনাই খাই চাবচোন বহুত ভাল লাগে আজি আপোনালোকে ভিডিঅ'টো চাই যদি ভাল পালে কমেন্ট কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব ধন্যবাদ